নমস্কার, আপনালোক সকলোকে পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি এটা নতুন ভিডিঅ' আৰু বহুত দৰকাৰী ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আনিছোঁ। সেইটো হৈছে আমাৰ লিভাৰৰ বাবে কি কি খাদ্য অপকাৰী হয় আৰু কি কি খাদ্য উপকাৰী হয়। প্ৰথমতে কৈ লওঁ যে আমাৰ লিভাৰখনে বহুতখিনি কাম কৰি থাকে, ৰেগুলাৰ কাম কৰি থাকে, কিন্তু আমি বহুতবাৰ ইয়াক ইম্পৰ্টেঞ্চ দিবলৈ পাহৰি যাওঁ। এনে হয় যে আমি কেতিয়াবা নিজৰ লোভ সামৰিব নোৱাৰি বিভিন্ন ধৰণৰ বস্তু খাবলৈ আৰম্ভ কৰোঁ আৰু কেইটামান এনেকুৱা অপকাৰী খাদ্য কেতিয়াবা খাই দিওঁ যি হয়তো আমাৰ লিভাৰৰ পাৰ্মানেণ্ট ডেমেজো কৰিব পাৰে। আৰু লগতে আমি তেতিয়ালৈকে গম নাপাওঁ যেতিয়ালৈকে সি চিম্পটম নেদেখুৱায়। আৰু লিভাৰে বহুত দেৰিকৈ চিম্পটম দেখুৱায়। যেতিয়া সি একদম কাম কৰিব নোৱাৰা হৈ যায় বা ডেমেজ অলৰেডি আৰম্ভ হোৱা হৈ যায় তেতিয়াহে তাৰ চিম্পটমছখিনি দেখা পোৱা যায় আৰু তেতিয়ালৈ বহুতখিনি দেৰি হৈ যায় আমাৰ তাৰ কেয়াৰ ল'বৰ বাবে। সেইবাবে মই ভাবিলোঁ আমি জনাটো জৰুৰী যে কি বস্তু বেয়া হয় কি বস্তু ভাল হয় লিভাৰৰ বাবে, যাতে আমি তাক ৰেগুলাৰ কেয়াৰটো আমি লৈ থাকিব পাৰোঁ। আমি যি বস্তুৱেই নাখাওঁ, মুখেদি যি বস্তুৱেই নাখাওঁ বা বডিত আমাৰ যি বস্তুৱেই নুসুমাওক, যেনেধৰণে নুসুমাওক, সেই বস্তুখিনি সদায় ফিল্টাৰ হয় আমাৰ লিভাৰৰ থ্ৰুদি। আৰু লিভাৰে তাৰ যিখিনি টক্সিনছ থাকে, কেমিকেলছ থাকে, কাৰণ আমিতো সদায় পিয়ৰ বস্তু খাব নোৱাৰোঁ, কেতিয়াবা মিক্স হৈ থাকে খাদ্যৰ লগত, কেতিয়াবা পিয়ৰৰ লগতো ইম্পিউৰিটি থাকে, সেই সকলোবোৰ যিবোৰ ছেপাৰেশ্যন কৰে সেইখিনি লিভাৰে কৰে। আৰু যিখিনি টক্সিচিটি থাকে সেইখিনি লিভাৰে ফিল্টাৰ কৰি উলিয়াই দিয়ে আৰু বাকী যিখিনি ভাল হয় লিভাৰৰ বাবে সেইখিনি গ্ৰহণ কৰি পেলাই ই আমাৰ শৰীৰলৈ ট্ৰেন্সমিট কৰি দিয়ে। কিন্তু আপোনালোকে নিজে ভাবি চাওক, যিখিনি আমি বেয়া বস্তু খাই থাকিলোঁ বা টক্সিন যিখিনি আমাৰ লিভাৰে ফিল্টাৰ কৰিলে এটা লিমিটলৈকেহে ই উলিয়াব পাৰে। তাৰপিছত অত্যন্ত বেছি টক্সিচিটি বাঢ়ি গ'লে আমাৰ সেই লিভাৰৰ চেলটোকে ই টক্সিনছে ডেমেজ কৰিবলৈ আৰম্ভ কৰে। আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোক সকলোকে সহায় কৰিব আৰু যদি ভাবিছে সহায় কৰিব বুলি তেনেহ'লে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু পুনৰবাৰ কৈ থওঁ, এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যাতে ছাবস্ক্ৰাইব বাটনটো প্ৰেছ কৰি দিয়ে। এতিয়া ইয়াক আৰু এটা সহজ উপায়েৰে এটা উদাহৰণে বুজাবলৈ চেষ্টা কৰোঁ, আশা কৰোঁ আৰু অলপ ইজি হৈ যায় আপোনালোকৰ বাবে। ধৰি লওক আমি এটা পানীৰ ফিল্টাৰ লৈছোঁ আৰু পানী ফিল্টাৰটোত থকা সাধাৰণ ফিল্টাৰ, আজিকালি নতুন ফিল্টাৰবোৰৰ কথা কৈ থকা নাই, পুৰণা ফিল্টাৰবোৰৰ কথা কৈছোঁ, য'ত কেণ্ডেলছ থাকে আৰু সেই কেণ্ডেলবোৰে আমাৰ পানীটো ফিল্টাৰ কৰি থাকে। সেই কেণ্ডেলৰ উদাহৰণস্বৰূপে আপোনালোকে ল'ব পাৰে লিভাৰটো। যেনেধৰণে আমি পানী দি থাকোঁ, পানী ফিল্টাৰত ভৰাই থাকোঁ আৰু কেণ্ডেলে চাফা কৰি থাকে আৰু চাফা পানীখিনি উলিয়াই থাকে, আৰু আমি এই ফিল্টাৰত যিমানেই লেতেৰা পানী ভৰাই থাকোঁ, যিমান ধৰি লওক আমাৰ ইম্পিয়ৰ পানী গৈ থাকে, সিমানেই আমাৰ কেণ্ডেলডাল সোনকালে চাফা কৰিব লাগে বা সোনকালে চেঞ্জ কৰিবলগীয়া দৰকাৰ পৰি যায়। একেধৰণে লিভাৰৰ ক্ষেত্ৰতো হয়। আমি যিমানেই তাক প্ৰব্লেম দি থাকোঁ, ধৰি লওক আমাৰ বিশেষকৈ ইয়াং এজত কম বয়সতে আমি আমাৰ শৰীৰটোৱে বহুতখিনি ছাপৰ্ট দি থাকে, সব বস্তুৱে অৰ্গেনছে ভাল কাম কৰি থাকে, কিন্তু সেই সময়টোত আমি কেতিয়াও গুৰুত্ব নিদি অন্যান্য বিভিন্ন বস্তু, বেয়া বস্তু আমি খাই থাকোঁ আৰু তাৰ ফলত আমি ভুগিব লাগে বয়সত, কাৰণ এটা সময়লৈকেহে ই ছাপৰ্ট দিব। যিমানে বেয়া বস্তু খাই থাকে সিমানেই সোনকালে লিভাৰ বেয়া হয়। আজিকালি সেইকাৰণে দেখা পোৱা যায় যে কম বয়সতে লিভাৰৰ প্ৰব্লেম বহুত বেছিকৈ দেখা পোৱা গৈছে। এতিয়া আমি কথা পাতিম কি কি বস্তুৱে এই লিভাৰখন বেয়া কৰি পেলায় আৰু কি কি আমি গুৰুত্ব দিব লাগে। প্ৰথমটো খাদ্য আমাৰ হৈছে বেকড আইটেমছ, অৰ্থাৎ বেকাৰীৰ যিখিনি খাদ্য পোৱা যায়। আমি সাধাৰণতে খাই থকা সেই বেকাৰী আইটেমৰ ভিতৰত আমাৰ ব্ৰেড পৰিব পাৰে, কেক পৰিব পাৰে, বেকাৰী বিস্কুট, এগ পাফ বা এনেকুৱা ধৰণৰ ভেজিটেবল পাফ, ক্ৰীম ৰোল, এনেকুৱা ধৰণৰ বেকাৰী যিবোৰ বস্তু থাকে সেই সকলোবোৰতে বহুত হাই পৰিমাণে চেনি দিয়া থাকে। অকল চেনিয়ে নহয়, ইয়াৰ প্ৰাইমেৰী বা মেইন যিটো বস্তুৱে বনোৱা যায় সেইটো হৈছে আমাৰ ময়দা, যিটো এটা ৰিফাইন প্ৰডাক্ট হয় আৰু ই আমাৰ লিভাৰত বহুত বেয়াকৈ অপকাৰ কৰে। চেনি আৰু ময়দাৰ দুইটাৰ কম্বিনেশ্যন এটা বহুত বেয়া কম্বিনেশ্যন আমাৰ লিভাৰৰ বাবে। সেইবাবে যিমান পাৰে বেকাৰী আইটেমবোৰ কমকৈ খাবলৈ চেষ্টা কৰিব। তাৰ জেগাত আমি ঘৰুৱা কিছুমান বস্তু, আমি যেনেকৈ ধৰি লওক পিঠা পনা বনাওঁ, সেইখিনিত আমি নিজৰ ইচ্ছামতে কম চেনি দি পেলাই বনাব পাৰোঁ। ময়দা ব্যৱহাৰ নকৰোঁ, আমি চাউলৰ গুড়ি বা এনেকুৱা ধৰণৰ বস্তু ব্যৱহাৰ কৰোঁ। সেই তেনেকুৱা বস্তুবোৰে আমাৰ লিভাৰত কোনো ধৰণৰ অপকাৰ নকৰে। দ্বিতীয়টো বস্তুলৈ যাওঁ যিটো অপকাৰ হয় আমাৰ লিভাৰৰ বাবে, সেইটো হৈছে আমাৰ কিছুমান ড্ৰিংকছ। এতিয়া ড্ৰিংকছ বুলি ক'লে আমি অকল এলকহলেই নহয়, আমি যিখিনি ধৰি লওক ক'ক খাওঁ বা পেপচি খাওঁ, ফান্টা, মাজা, এই সকলোবোৰ এনেকুৱা ধৰণৰ যিবোৰ জুচ পোৱা যায় বা ড্ৰিংকছ পোৱা যায়, এই ড্ৰিংকছবোৰত বহুত হাই পৰিমাণে চেনি দিয়া থাকে। আপোনালোকে ভাবিবও নোৱাৰে যে ইয়াৰ প্ৰিপেৰেশ্যন কৰোঁতে কিমানখিনি চেনি ব্যৱহাৰ কৰে। অকল চেনিয়ে নহয়, ইয়াত আৰু এটা বস্তু ব্যৱহাৰ থাকে, সেইটো হৈছে আকৌ পুনৰ এবাৰ ৰিফাইণ্ড কাৰ্বহাইড্ৰেট। আৰু যিহেতু কৈছোঁৱেই ৰিফাইণ্ড কাৰ্বহাইড্ৰেট আৰু
চেনি এই দুটাই বহুত বেছি ডেডলি কম্বিনেশ্যন হয় আমাৰ লিভাৰৰ বাবে আৰু ই আমাৰ শৰীৰৰ ট্ৰাইগ্লিচাৰাইডছ বঢ়াই দিয়ে আৰু লাহে লাহে আমাৰ শৰীৰৰ বিভিন্ন অৰ্গেনছত ই অপকাৰ কৰিব পাৰে আমি যদি এলকহল খাওঁ বা এনেকুৱা ধৰণৰ ড্ৰিংকছবোৰ খাওঁ আপোনালোকে ভাবক তাৰ পৰা ভাল উলিয়াবলৈ একোৱেই নাথাকে গোটেইখিনি টক্সিনছ হিচাপে আমাৰ লিভাৰলৈ যায় আৰু লিভাৰ চেলছটো লাহে লাহে ডেমেজ কৰি যায় তাৰ ফলতে আমাৰ আজিকালি কম বয়সতে ফেটি লিভাৰৰ প্ৰব্লেম খোৱা হজম নোহোৱা প্ৰব্লেম এচিডিটিৰ প্ৰব্লেম বিভিন্ন প্ৰব্লেমছ দেখা দিয়ে তৃতীয়টো হৈছে আমাৰ ফাষ্টফুড বাহিৰত খোৱা খাদ্য বস্তুবোৰ তেলত ভজা খাদ্য যেনেকৈ ধৰি লওক বাৰ্গাৰ হওক পিজ্জা হওক চামোচা হওক চিংৰা হওক সেই সকলোখিনি বস্তু আমাৰ লিভাৰৰ বাবে বেয়া হয় শৰীৰৰ বাবেও বেয়া হয় সেইবাবে ফাষ্টফুড আৰু ব্ৰেড আইটেমছ বিশেষকৈ পিজ্জা হওক বা তেনেকুৱা ধৰণৰ বস্তু যিখিনি আমাৰ ৰিফাইন বস্তু ব্যৱহাৰ কৰা যায় আৰু বাহিৰৰ তেলযুক্ত খাদ্য সেই সকলোখিনিয়ে আমাৰ লিভাৰৰ বাবে বহুত বেয়া হয় আৰু এটা ডাঙৰ প্ৰব্লেমে বাহিৰত খোৱা খাদ্যৰ ওপৰত সেইটো হৈছে তাত ছেচুৰেটেড ফেটছ বহুত বেছি হাই পৰিমাণে থাকে আৰু এই ফেটছবোৰ আমাৰ লিভাৰে হজম কৰিব নোৱাৰে বা ভাঙিব নোৱাৰে আৰু তেতিয়া কি হয় সেই ফেটছখিনি আমাৰ লিভাৰত জমা হ'বলৈ আৰম্ভ কৰে লিভাৰত জমা হোৱা ফেটছ আমি ভিজাৰেল ফেটছ বুলি কওঁ আৰু লগতে আমাৰ বিভিন্ন লিভাৰৰ প্ৰব্লেম কৰিবলৈ আৰম্ভ কৰে আৰু বিশেষকৈ ফেটি লিভাৰ হোৱাৰো এটা মেইন কাৰণ হিচাপে ইয়াক দেখা পোৱা যায় তাৰপিছৰটো হৈছে আমাৰ নিমখ নিমখো আমাৰ লিভাৰৰ বাবে ভাল নহয় কিন্তু এনেকুৱা নহয় যে নিমখ খাবই নালাগে কিন্তু এক্সট্ৰা নিমখ বেছিকৈ খোৱাটো ভাল নহয় কেঁচা নিমখ ছাইডত লৈ পেলাই খোৱাটোও ভাল নহয় তাৰোপৰি সেয়াই নহয় লগতে কিছুমান এনেকুৱা খাদ্য থাকে যিবোৰ খাদ্যত নিমখ পৰিমাণটো বহুত বেছিকৈ থাকে আৰু লগতে যিবোৰ প্ৰিজাৰ্ভ কৰি ৰখা হয় সেই খাদ্যটো আমাৰ নিমখ হাই পৰিমাণে পোৱা যায় যেনেকৈ ধৰি লওক আচাৰ হওক পাপৰ হওক চচ হওক এইবোৰ বস্তুত হাই পৰিমাণে ছল্ট থাকে আৰু সেই তেনেকুৱা ধৰণৰ খাদ্যবোৰ কমাই দিব লাগে যাতে আমাৰ ছল্টৰ পৰিমাণটো কণ্ট্ৰল হৈ থাকে তাৰপিছৰটো হৈছে ৰেড মিটৰ ভিতৰত আমাৰ পৰে ছাগলীৰ মাংস বা পৰ্ক বা আমাৰ বিফ এই সকলোবোৰ ৰেডমিটৰ ভিতৰত পৰে আৰু এই এনেকুৱা ধৰণৰ মাংসসমূহ একচুৱেলি যদিও হাই পৰিমাণে প্ৰটিন থাকে কিন্তু আমাৰ লিভাৰৰ বাবে ডাইজেষ্ট কৰিবলৈ অলপ দিগদাৰ হয় ব্ৰেকডাউন কৰিবলৈ দিগদাৰ হয় আৰু সেইবাবে লিভাৰত বেছিকৈ প্ৰেছাৰ পৰে আৰু বহুত বেছিকৈ খাই থাকিলে আমাৰ লিভাৰৰ কষ্ট পাই পেলাই লিভাৰটোৱে ৰিয়েকশ্যন কৰিবলৈ আৰম্ভ কৰে বা ইনফ্লামেশ্যন হ'বলৈ আৰম্ভ কৰে ইয়াৰ পিছৰ পইণ্টটো বহুত দৰকাৰী আৰু সেইটো হৈছে আমাৰ দৰৱ আমি বহুতে হয়তো নাজানো যিকোনো দৰৱ আপোনালোকে নাখাওক কিয় মই সেইকাৰণে কৈছোঁ যি বস্তুৱে আমাৰ গাৰ ভিতৰলৈ যায় ফিল্টাৰ হয় আমাৰ লিভাৰ থ্ৰুৱেদি একেধৰণে দৰৱো আমি যেতিয়া খাওঁ সেই দৰৱটো প্ৰথমতে লিভাৰলৈ যায় আৰু কিমানখিনি গ্ৰহণযোগ্য সেইখিনিহে আমাৰ শৰীৰলৈ পঠিয়ায় আৰু সেই যিটো আমি দৰৱ খাওঁ সেই দৰৱটো আমাৰ ব্ৰেকডাউন হয় ভাগ কৰে ভাঙি পেলাই আমাৰ লিভাৰৰ কিছুমান এনজাইমছে এতিয়া যদি আপোনালোকে জানেই যে এইবোৰ সব কেমিকেল প্ৰডাক্টছে হয় দৰৱো কেমিকেল প্ৰডাক্টছ হয় কিন্তু কেতিয়াবা আমাৰ শৰীৰৰ বিভিন্ন অপকাৰৰ বিভিন্ন প্ৰব্লেমছ হেল্থ ৰিলেটেড ইছ্যুজৰ বাবে দৰৱ খোৱাটো দৰকাৰী কিন্তু তাৰে ভিতৰত কিছুমান দৰৱ অত্যন্ত বেছিকৈ খোৱাৰ বাবে আমাৰ লিভাৰত এফেক্ট কৰিবলৈ আৰম্ভ কৰে তাৰে ভিতৰত মেইনটো হৈছে আমাৰ পেইন কিলাৰ আমি জানো যে আমি ডক্টৰৰ পৰামৰ্শত হয়তো বহুত কমেই খাওঁ বেছিভাগ সময় আমি ফাৰ্মাচীত গৈ পেলাই খুজি পেলাই নিজে ছেল্ফ মেডিকেশ্যন কৰি পেলাই পেইন কিলাৰ আমি খাবলৈ আৰম্ভ কৰোঁ আৰু তেনেহ'লে আমাৰ লিভাৰৰ টক্সিচিটিও বাঢ়ি যায় অকল সেয়াই নহয় এণ্টিবায়'টিক হওক বা বিভিন্ন ধৰণৰ ইনফ্লামেশ্যন কমাবলৈ দিয়া দৰৱ হওক কেতিয়াবা কি হয় আপোনালোকে প্ৰেছক্ৰিপশ্যন এখন ডক্টৰৰ পৰা পালে আৰু খাই পেলাই অলপ দিন ভাল পালে কিন্তু অলপ একমাহৰ পিছত বা দুই মাহৰ পিছত পুনৰ এবাৰ সেই বেমাৰটো হৈ গ'ল আৰু তেতিয়া আপোনালোকে পুনৰ এবাৰ খালে তেনেকৈ ধৰণে আপোনালোকে সেই একেখন প্ৰেছক্ৰিপশ্যনকে ব্যৱহাৰ কৰি গোটেই বছৰটো খাই থাকে আৰু তেনেধৰণে কৰি পেলাই যদি অকল ফুলাটো কমাই ৰাখে বিষটো কমাই ৰাখে তেনেকুৱা নিচিনা বস্তু কিছুমান যদি কমাই ৰাখিবলৈ চেষ্টা কৰে তেনেহ'লে এই আপোনালোকৰ লিভাৰৰ ডেমেজ কৰি আপোনালোকে গৈ আছে সেইবাবে তেনে ক্ষেত্ৰত সদায় ডক্টৰৰ এডভাইচ লৈহে মেডিকেশ্যন খোৱাটো বহুত দৰকাৰী সেয়াই নহয় তাৰোপৰি আৰু এটা জানিবলগীয়া কথা এই দৰৱৰ লগত সমানে আমি যদি এলকহল কনজামশ্যন কৰোঁ তেনেহ'লে আমি লিভাৰৰ ডেমেজ আৰু বেছিকৈ কৰিবলৈ আৰম্ভ কৰোঁ এইকেইটা আছিলে মেইন বস্তু যিকেইটাই আমাৰ লিভাৰ ডেমেজ কৰি পেলায় আৰু ই আমাক ইমিডিয়েট নকৰিলেও কণ্টিনিউছলি যেতিয়া আমি লাহে লাহে কৰি থাকোঁ কম বয়সত আমাৰ শৰীৰৰ বিভিন্ন ফাংচন ভাল হৈ থকাৰ বাবে আমি ফাইট কৰি থাকিব পাৰোঁ কিন্তু লাহে লাহে বয়স হৈ গৈ থাকিলে এই বেমাৰবোৰে আমাক হেঁচা মাৰি ধৰিবলৈ আৰম্ভ কৰে সেইবাবে সৰু বয়সৰ পৰাই আমি সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰতো আৰম্ভ কৰিব লাগে হেল্ডি ডায়েট যদি অভ্যাসটো সৰুৰ পৰা বেয়া হয় পিছত চেঞ্জ কৰিবলৈ বহুত বেছি দিগদাৰ হয় এতিয়া কেইটামান এনেকুৱা কেইটামান খাদ্য ক'ম যিকেইটা খাদ্য আপোনালোকৰ লিভাৰৰ বাবে ভাল হয় আৰু আমি ৰেগুলাৰ ডায়েটছত খাব লাগে যিকেইটা খাদ্য আমাৰ লিভাৰৰ বাবে ভাল হয় এটা এটাকৈ মই কৈ যাম প্ৰথমটো হৈছে কফি
কফি বুলি কওঁতে আপোনালোকে নাভাবিব সেইটো এটা দৰৱ হিচাপে মই খাবলৈ কৈছোঁ। কফি আমাৰ লিভাৰৰ কিছুমান যেতিয়া লিভাৰৰ এনজাইমছবোৰ খেলি মেলি হোৱা আৰম্ভ কৰি দিয়ে, দিনটোত একাপ কফিয়ে আমাৰ সেই এনজাইমখিনি অলপ পৰিমাণে ৰেগুলেট কৰাত সহায় কৰে। কিন্তু ইয়াক মেডিচিন হিচাপে 4-5 কাপ কফি খালে আমাৰ শৰীৰত বিভিন্ন ধৰণৰ প্ৰব্লেমো হ'ব পাৰে। দ্বিতীয়টো যিটো হৈছে সেউজীয়া শাক পাচলি, বিশেষকৈ ডাৰ্ক সেউজীয়া ৰঙৰ শাক পাচলি, সেয়া হৈছে আমাৰ ব্ৰকলি, আমাৰ পালেং শাক, তাৰোপৰি বিনছ আৰু গজালি ওলোৱা মগু, এই সকলোবোৰ বস্তু আমাৰ লিভাৰৰ বাবে ভাল হয়। 3 নম্বৰটো হৈছে আমাৰ অ'টছ, 4 নম্বৰটো হৈছে আমাৰ ৱালনাটছ অৰ্থাৎ আক্ৰোট বুলি যিটো বাদাম পোৱা যায় সেইটো আমাৰ লিভাৰৰ বাবে ভাল হয়। 5 নম্বৰটো হৈছে আমাৰ ছানফ্লাৱাৰ ছিডছ অৰ্থাৎ সূৰ্যমুখী ফুলৰ গুটি, সেইটো লিভাৰৰ বাবে ভাল হয়, স্নেক্স হিচাপে খাব পাৰে। বহুতে সুধি থাকে কেনেধৰণে খাব লাগে, যেনেধৰণে বাদাম খায় তেনেধৰণে আপোনালোকে ছানফ্লাৱাৰ ছিডছো খাব পাৰে। আৰু এইটো যদি ঘৰত নাই বজাৰৰ পৰা কিনি পেলাইও পেকেটত আজিকালি পোৱা যায়। আৰু তাৰ শেষৰটো হৈছে আমাৰ গ্ৰীণ টি। গ্ৰীণ টিয়ে আমাৰ লিভাৰৰ ইনফ্লামেশ্যন কমাবলৈ সহায় কৰে। যদিহে টক্সিচিটিৰ বাবে আমাৰ লিভাৰৰ ইনফ্লামেশ্যন হৈছে, হজম কৰাত খেলিমেলি হৈছে, পেটৰ অসুখ কৰা আৰম্ভ হৈছে বা ভোক নালাগে, তেনেকুৱা ক্ষেত্ৰত গ্ৰীণ টিয়ে বহুতখিনি সহায় কৰে। দিনটোত 2 কাপকৈ আপোনালোকে গ্ৰীণ টি ৰেগুলাৰ খালে আপোনালোকৰ লিভাৰ ইনফ্লামেশ্যনখিনিও কমি থকা দেখা পোৱা যায়। আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোকক সকলোকে সহায় কৰিব, আৰু যদি ভাবিছে সহায় কৰিব তেনেহ'লে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আহক তেনেহ'লে এতিয়া সময় আহিছে মোৰ সেই লাষ্টৰ ভিডিঅ'টোৰ কেইটামান প্ৰশ্নৰ উত্তৰ দিবলৈ। আৰু সেই ভিডিঅ'টো হৈছিলে হাৰ্ট এটেকৰ পৰা কেনেধৰণে বচাব পাৰি বা কি কি লক্ষণ হয় তাৰ, সেইখিনি বিষয়ে মই কৈছিলোঁ। আৰু তাত বহুতখিনি কমেণ্ট আহিলে, আপোনালোক সকলোকে ধন্যবাদ সেই কমেণ্টৰ বাবে। এতিয়া কেইটামান কমেণ্ট মই তাৰ পৰা বাছি লৈছোঁ। প্ৰথমটো কমেণ্ট যাদুমণি গগৈৰ, তেওঁ লিখিছে বাইদেউ চকুৰ তলত সোমাই থকা নিচিনা লাগে, আৰু কাৰণটো কি জনাবচোন বাইদেউ, চকুৰ তলত দেখা সোমাই থকা নিচিনা লাগে। আপুনি চাগে সুধিছে ডাৰ্ক চাৰ্কলছৰ বিষয়ে, যিটো আমাৰ চকুৰ গুৰিটো ক'লা পৰি থাকে বা গাঁতত সোমাই থকা নিচিনা লাগে, তাৰ ওপৰত অলৰেডি এটা ভিডিঅ' দিয়া হৈছিলে ডাৰ্ক চাৰ্কলছৰ ওপৰত আৰু চকুটো কিয় গাঁতত সোমোৱা নিচিনা লাগে আৰু কি কৰিব লাগে, সেই ভিডিঅ'টোৰ বিষয়ে যদি জানিব বিচাৰিছে আপোনালোকে মোৰ চেনেলতে বিচাৰি পাব। ডাৰ্ক চাৰ্কলছ বুলি মাৰিলে আপোনালোকে সেই উত্তৰখিনি তাতে পাব। আৰতী দেৱীয়ে উপকৃত হ'লোঁ বুলি লিখিছে, ধন্যবাদ। দুলুমণি দাসে লিখিছে বাইদেউ মোৰ বেছিকৈ গুৰুহা ফাটিছে, কি কৰিব লাগিব? গুৰুহা ফটাৰ ওপৰতো কি কি কৰিব লাগে অলৰেডি ভিডিঅ' দিয়া আছে, চেনেলতে পাব, গৈ পেলাই চাব পাৰিব। ৰামধেনু STGSHGয়ে লিখিছে মেম এলাৰ্জিৰ ডিফাৰেণ্ট টাইপছৰ ওপৰত 4টামান ভিডিঅ' বনাওক। অঁ ডেফিনেটলি বনাম, এলাৰ্জি বহুত আচলতে ডাঙৰ পৰিভাষা হয় আৰু বেলেগ বেলেগ টপিকৰ ওপৰত এলাৰ্জিৰ ওপৰত এটা এটাকৈ মই বনাম বুলি ভাবি থৈছোঁ। ৰাজকুমাৰ পাটিৰে লিখিছে মেডাম ওপৰৰ পৰা পৰি ৰাইট চেষ্ট মাছলছ পেইন হৈ আছে, এইটো হাৰ্ট এটেকৰ লক্ষণ হ'ব পাৰে নেকি, প্লিজ জনাব। ওপৰৰ পৰা পৰি পেলাই যদি দুখ পাইছে বা ক'ৰবাৰ পৰা পৰি পেলাই যদি দুখ পাইছে সেইটো হয়তো বোনছত পেইন হ'ব পাৰে বা মাছলছৰ পেইন হ'ব পাৰে, সেইটো হাৰ্ট এটেকৰ পেইন নহয়। ভিডিঅ'টোত কোৱা হৈছে কেনেধৰণৰ হাৰ্ট এটেকৰ পেইন হয়, সেইখিনিয়ে মেইন পেইন হয়, দুখ পাই পেলাই পোৱা হয়তো বিভিন্ন কাৰণত হ'ব পাৰে। আৰু এনেকুৱা নহয় যে সদায় বুকু বিষালে হাৰ্ট এটেকেই হ'ব বুলি, অন্যান্য বিভিন্ন কাৰণ যেনেকৈ ধৰি লওক আপোনালোকৰ ডিঙিৰ বিষ থাকিলেও কেতিয়াবা বুকুলৈকে বিষটো যাব পাৰে বা গেছৰ প্ৰব্লেমৰ ক্ষেত্ৰতো বুকুলৈকে বিষটো যাব পাৰে। তুলসী দাসে লিখিছে পাইলছৰ ওপৰত ভিডিঅ' বনাবলৈ, ডেফিনেটলি পাইলছৰ বহুতে লিখি আছে আৰু তাৰ ওপৰতো মই ভিডিঅ' অতি সোনকালে বনাম। জয়ন্ত বৰাই লিখিছে মেম 12 মান্থ চৰ্দি হৈ থাকে, অলপ জনাব নেকি? 12 মাহে চৰ্দি হৈ থকাটো সাধাৰণতে হয়তো এলাৰ্জিক ৰিয়েকশ্যন হ'ব পাৰে বা ৰাইনাইটিছ বুলি আমি যিটো কওঁ সেইটো প্ৰব্লেম হ'ব পাৰে, আৰু ইয়াৰ কিছুমান ঘৰুৱা পদ্ধতি আছে যিবোৰৰ পৰা আমি অলপ সকাহ পাওঁ সেই এলাৰ্জিক ৰিয়েকশ্যন বা ৰাইনাইটিছৰ বিষয়ে, আৰু তাৰ বিষয়ে মই যিমান পাৰোঁ সোনকালে ভিডিঅ'টো দিবলৈ চেষ্টা কৰিম। ছায়েদা এলিনাই লিখিছে বাইদেউ মোৰ বাওঁহাতৰ কিলাকুটিটো বিষায় আৰু কি কৰিব লাগিব? কিলাকুটিৰ বিষ আচলতে হয়তো গল্ফৰ এলবো বা টেনিছ এলবোৰ হ'ব পাৰে, আৰু এলবো পেইন বুলি এটা ভিডিঅ' দিয়া আছে বা টেনিছ এলবো বুলিও থাকিব পাৰে, আপোনালোকে চাব পাৰিব আৰু তাৰ মতে একেধৰণে এডভাইচটো ফ'ল' কৰিলে কিলাকুটিৰ বিষ ভাল পাব পাৰিব। নিত্যানন্দ বৰুৱাই লিখিছে বাইদেউ স্পণ্ডেলাইটিছ কেনেকৈ ভাল কৰিব পাৰি, ইয়াৰ ওপৰত এটা ভিডিঅ' দিবচোন। স্পণ্ডেলাইটিছৰ ওপৰত অলৰেডি ভিডিঅ' দিয়া হৈছে আৰু স্পণ্ডেলাইটিছৰ বিষৰ বহুতখিনি ঘৰুৱা এক্সাৰচাইজ আছে আৰু সেই এক্সাৰচাইজখিনি যদি ৰেগুলাৰ কৰে ডেফিনেটলি ভাল ৰিজাল্ট পাব। তাৰোপৰি বহুলোকে ধন্যবাদ জনাইছে, ভাল ভাল ধুনীয়া ধুনীয়া কমেণ্ট দিছে। সকলো কমেণ্টৰ উত্তৰ দিবলৈ অকণমান দিগদাৰ হয়, তথাপিতো মই কেইটামান নাম পঢ়ি দিছোঁ যিসকলে কমেণ্ট দিছে। মৃষ্লি বৰাই দিছে, ধুনু ডেকাই দিছে, ৰীণা ৰয়ে দিছে, হীৰা দেৱীয়ে দিছে, চুনী দেৱীয়ে দিছে,
পি শর্মায় দিছে তেনে ধরনের বহুত কমেন্ট আহিছে সকলোখিনি কমেন্ট মই পড়িব নোৱাৰিম মাঝে মধ্যে কৈ গৈছো আৰু আপোনালোক সকলোকে এই ধুনীয়া ধুনীয়া কমেন্টবোৰৰ বাবে অশেষ অশেষ ধন্যবাদ আগলৈও এনে ধরনের কমেন্ট দি থাকিব আপোনালোকৰ ডাউটবোৰ সুধিব আৰু মই যিমান পাৰো কিছু লোকক রিপ্লাই মেসেজ কৰিও মই রিপ্লাই কৰো উত্তৰ দিবলৈ চেষ্টা কৰো ভিডিঅ'ৰ যোগেৰেও কমেন্টখিনি কবলৈ চেষ্টা কৰো যাতে যিমানখিনি পাৰো উত্তৰ দিবলৈ চেষ্টা কৰো সময় মিলাই পেলাই কেতিয়াবা হয়তো মিছ হৈ যাব পাৰে তাৰ বাবে বেয়া নাপাব কমেন্ট কৰি থাকিব মই যেতিয়া পাৰো তাৰ উত্তৰ দিবলৈ ডেফিনেটলি চেষ্টা কৰিম আজিলৈ সামৰো তেনেহলে পুনৰ এটা নতুন ভিডিঅ' আপোনালোকক পুনৰ এবাৰ লগ পাম তেতিয়ালৈকে নমস্কাৰ।